আলফা স্বাধীনৰ শিবিৰৰ কাৰাগাৰ কেনেকুৱা, গুপ্তচৰ মানুহে কি খাই কেনেকৈ কটাইছে বন্দিত্বৰ দিন জনালে আলফা স্বাধীনৰ সেনাধ্যক্ষ পৰেশ বৰুৱাই। ম্যানমাৰৰ ভ্ৰাম্যমান শিবিৰত আলফা স্বাধীনে চলাই আছে গুপ্তচৰ মানস বৰগোহাঁইৰ বিচাৰ প্ৰক্ৰিয়া। নিষিদ্ধ ঘোষিত বিদ্ৰোহী সংগঠনটোৰ সংবিধান মতেই হ'ব গুপ্তচৰ মানসৰ শাস্তি। ইয়াৰ লগতে আলফা স্বাধীনৰ বিৰুদ্ধে গুপ্তচৰগিৰি কৰিবলৈ যুৱক যুৱতীক মানস চলিহাই বহু বছৰৰ পৰাই প্ৰলোভিত কৰি আহিছে বুলি সদৰি কৰিছে আলফা স্বাধীনৰ মুৰব্বী পৰেশ বৰুৱাই। এতিয়া ম্যানমাৰৰ আলফা স্বাধীনৰ চলমান কেম্পত বন্দী গুপ্তচৰ মানস বৰগোহাঁইৰ ভৱিষ্যত কি হ'ব? পৰেশ বৰুৱাই সদৰি কৰা মতে আলফা স্বাধীনৰ কেম্পত চলি আছে মানস বৰগোহাঁইৰ বিচাৰ প্ৰক্ৰিয়া। বিগত 21 জানুৱাৰীতে আলফা স্বাধীনে গ্ৰেপ্তাৰ কৰিছিল গুপ্তচৰ মানস বৰগোহাঁইক। সেই দিনটোৰ পৰা আলফা স্বাধীনৰ বিচাৰপীঠত চলি আছে মানসৰ বিচাৰ আৰু জেৰা। ইতিমধ্যে গুপ্তচৰগিৰিত জড়িতসকলৰ নাম আৰু অন্যান্য সবিশেষ তথ্য মানসে জেৰাকালত স্বীকাৰ কৰিছে। ইয়াৰ লগতে মানস চলিহা নামৰ যুৱকৰ নাম ম্যানমাৰৰ চলমান কেম্পত মানস বৰগোহাঁই সদৰি কৰাৰ পিছতেই আৰম্ভ হৈছে আন এক চৰ্চা। এই বিষয়ত মানস চলিহাই কোনো কাৰণত জড়িত নহয় বুলি সংবাদ মাধ্যমক জনাইছিল। মানস চলিহাৰ দাবীৰ বিপৰীতে আলফা স্বাধীনৰ মুৰব্বী পৰেশ বৰুৱাই বুধবাৰে সংবাদ মাধ্যমক টেলিফোনযোগে জনালে মানস চলিহাৰ প্ৰকৃত স্বৰূপ। পৰেশ বৰুৱাৰ দাবী, বহু বছৰ ধৰি আলফা স্বাধীন বিৰোধী কাৰ্যত লিপ্ত মানস চলিহা 2019 চনৰ 27 ডিচেম্বৰত আলফা স্বাধীনৰ এজন সদস্যক আশ্ৰয় দিম বুলি কৈ নি দিছপুৰ আৰক্ষী থানাত গতাই দিছিল এইজন মানস চলিহাই। ইয়াৰ লগতে পৰেশ বৰুৱাই আৰু কৈছে চোৰাংচোৱাসকলক কেনেদৰে আলফা স্বাধীনলৈ প্ৰেৰণ কৰা হয় সেই কথা সাধাৰণ ৰাইজে নাজানে। এসময়ত সাংবাদিক মনজিত মহন্তক সেই সময়ৰ চৰকাৰ আৰু অসম আৰক্ষীয়ে বিশেষ আৰক্ষী সঞ্চালক পদত নিযুক্তি দিছিল। গুপুতে সাংবাদিক মহন্তই আলফাৰ বিৰুদ্ধে কাম কাজ কৰিছিল। চোৱাংচোৱা নিয়োগ কৰাৰ কথা কেতিয়াও স্বীকাৰ নকৰে চৰকাৰ তথা সংশ্লিষ্ট নিৰাপত্তা সংস্থাই। মানস চলিহাও তেনেকুৱাই এজন লোক, যিয়ে বিভিন্ন যুৱক যুৱতীক বাছি বাছি আমাৰ বিৰোধত চোৰাংচোৱা হিচাপে প্ৰশিক্ষণ দি নিয়োগ কৰি আহিছে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 13।